টিয়কত সুশান্ত বৰগোহাঁইৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াই। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত 5 এপ্ৰিলত টিয়কত উপস্থিত হৈ বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াই মোদী চৰকাৰক তীব্ৰভাৱে সমালোচনা কৰে। বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াই কয় যে মোদী চৰকাৰখন কেৱল মাথো বিজ্ঞাপন দিয়া চৰকাৰহে, মোদী চৰকাৰৰ কিছুমান আঁচনিহে মাথো কাৰ্যকৰী হৈছে। বিদেশীসকলে তালি টোপোলা বান্ধিব বুলি কৈছিল যদিও আজি পৰ্যন্ত কিয় কোনো এজন বিদেশীক খেদিব নোৱাৰিলে, সেই কথা তেখেতে সংবাদ মাধ্যমৰ জৰিয়তে নৰেন্দ্ৰ মোদীক প্ৰশ্ন কৰে। লগতে শইকীয়াদেৱে তপন গগৈকো সমালোচনা কৰি কয় যে তপন গগৈ সদৌ অসম ছাত্ৰ সন্থাৰ যেতিয়া সাধাৰণ সম্পাদক আছিল তেতিয়া তেখেতে অসম আন্দোলনৰ জৰিয়তে 1971 চনৰ বিদেশীৰ কথা কৈছিল, কিন্তু আজি সেই তপন গগৈয়ে 2016 চনৰ বিধেয়কখনৰ বিৰুদ্ধে মাত নামাতি সেই বিধেয়কখনক সমৰ্থন কৰা দলৰ হৈ কাম কৰিবলৈ কিয় বিচাৰিছে, সেই প্ৰশ্নত যোৰহাট জিলাৰ প্ৰত্যেকজন নাগৰিকক সুধিবলৈ তেখেতে অনুৰোধ জনাইছে। নিৰ্বাচনী প্ৰচাৰ সভাত তেখেতৰ লগতে কেইবাগৰাকীও নেতাকৰ্মী উপস্থিত থাকে। যিটো আমাৰ সত্যমেৱ জয়তে বুলি যিটো অশোক স্তম্ভ, সেই অশোক স্তম্ভ আমি গ্ৰহণ কৰিছোঁ ভাৰতৰ সংবিধান গ্ৰহণ কৰাৰে পৰাই। সেই গতিকে সত্য প্ৰকাশ কৰিবই লাগিব। প্ৰকৃত সত্যটো হ'ল মোদী ডাঙৰীয়াই বিজ্ঞাপনৰ যোগেদি তেখেতৰ দলটোক আগুৱাই নিব বিচাৰিছিলে। আমি কংগ্ৰেছে যোৱা 60 বছৰত যিখিনি কাম কৰিলোঁ সেই কামৰ কথাখিনি ৰাইজক এবাৰ সোঁৱৰাই দিছোঁ, আৰু মোদী ডাঙৰীয়াই যি মিছা ভুৱা প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতিখনো এতিয়া উদঙাই দিছোঁ, আৰু 60 বছৰত কংগ্ৰেছে নকৰা কাম যে মোদী ডাঙৰীয়াই কৰিছে সেই কথাখিনি ৰাইজক কৈছোঁ। তাৰ কেইটামান উদাহৰণ, যোৱা 60 বছৰত কোনো এখন চৰকাৰে দুখীয়া মানুহৰ বেংকৰ একাউণ্টৰ পইচা মিনিমাম বেলেঞ্চৰ নামত কাটি পেলাই ধনীসকলক সহায় কৰা নাছিল, সেই কামটো মোদী ডাঙৰীয়াই কৰিলে। যোৱা 60 বছৰত বেংকৰ টকা আত্মসাত কৰি কোনো এজন ব্যৱসায়ীয়ে বিদেশলৈ পলায়ন কৰাত প্ৰধানমন্ত্ৰী ডাঙৰীয়া বা সেই চৰকাৰখনে নীৰৱ ভূমিকা পালন কৰা নাছিলে। বিজয় মালিয়া, মেহুল চুস্কি, নীৰৱ মোদী, ললিত মোদী যেতিয়া পলায়ন কৰিছিল তেতিয়া সেই বেংকসমূহে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় বিত্ত বিভাগক আগতীয়াকৈ অৱগত কৰিছিল যে তেওঁলোকে ইয়াতে কিবা বেংকিং কেলেংকাৰী হৈ আছে। সেইখিনি সময়ত চকীদাৰ ডাঙৰীয়াই চুপ হৈ আছিল। সেই গতিকে এনেকুৱা ধৰণৰ কিছুমান কাম কৰিলে যোৱা সময়ছোৱাত, সেইবিলাক কথা আমি আজি ৰাইজক কৈ আছোঁ। আজি তেওঁ বিভিন্ন ধৰণৰ বিজ্ঞাপন দিয়ে, একমাত্ৰ বিজ্ঞাপনৰ যোগেদি চলা চৰকাৰ এইখন। আজি অসমত 9 লাখতকৈ অধিক কিষাণ ক্ৰেডিট কাৰ্ড আছে, ইয়াৰ 80% কোনো কামত কোনো ব্যৱহাৰ কৰা নাই, সেইটো নামত হৈ আছে। টিয়কৰ পৰা অংকুৰজ্যোতি ষ্টাৰ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম।